হয় পুৱা নামনি মাজুলী কৰদৈগুৰিত ব্ৰহ্মপুত্ৰ সুঁতিত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হয় আৰু তিনিজনকৈ লোক আহিছিলে। তাৰে দুজন আচলতে জীৱন্তে উদ্ধাৰ হৈছে আৰু এজন এতিয়াও বিচাৰি পোৱা নাই। উৎপল শইকীয়া নামৰ ব্যক্তিজনক এতিয়াও এছ ডি আৰ এফে বিচাৰি থকা দেখিবলৈ পোৱা গৈছে আৰু এছ ডি আৰ এফৰ বিৰুদ্ধে অভিযোগ উত্থাপিত কৰিছে ৰাইজে যে দুঘণ্টা পলমকৈ ইয়াত উপস্থিত হৈছেহি। বিশেষকৈ তেখেতসকলে 6:30 বজাতে তেখেতসকলে ফোন কৰিছিলে কিন্তু 7:30 বজাত ইয়াত উপস্থিত হৈছেহি। আৰু সৌভাগ্যৰ কথা যে দুজন উদ্ধাৰ হৈছে, দুজনৰ ভিতৰত আৰু এজন মোৰ লগত আছে এই মুহূৰ্তত। খুড়া কিমান সময় হৈছিলে? 6:30 মান বজাত হ'ব, কাৰণ আমাৰ ঘড়ী ঘণ্টা হেৰি নাইতো। তাৰপিছত 6:30 মান বজাত ঘটনাটো হৈছে। তেখেত নাও ডুবাৰ পিছত দেখিলোঁ মানুহজনক গৰু আনিবলৈ গৈছিলোঁ। গৰু এটা গৰু পাৰ কৰি থ'লোঁ আৰু আনটো গৰু যেনেকৈ শিপাৰত আছে, তাৰপৰা শিপাৰ পৰা ইটো গৰু লৈ আহিছোঁ। লৈ অহাৰ পিছত মানে ভাত ভৰি মাৰিলে, নেগু মানুহজনক কৈছিলোঁ নেগুডালত ধৰিব, আপুনি নেগুডাল এৰি নিদিব। নেগুডাল এৰি দিলে ভৰি হাত মাৰি দিয়াৰ লগে লগে নাও ডুবাই দিব। তাৰপিছত আই গ'ল এবাৰ হাতৰ পৰা আই যোৱাৰ পিছত বোলো নেগুডাল ধৰক, নেগুডাল ধৰক, নেগুডাল ধৰক, সেইটো বুলি কোৱাৰ পিছত নেগুডাল যেন তেনে খেপিয়াই ধৰিলে। তাৰপিছত আকৌ অলপ এই পা যেনেকৈ অলপ দূৰ আহিছোঁ আৰু, গড়ালে বেছি হেৰি নাই। আৰু হেৰি নাইকিয়াটো কি নাম? উৎপল শইকীয়া। তাৰপিছত তেওঁ গৰুৱে যেতিয়া মাৰি দিলে, মাৰি দিয়াৰ লগে লগে গৰু এৰি দিলোঁ। এৰি দিয়াৰ লগে লগে তেওঁ মানে আশা খাই পৰি গ'ল নেকি সম্ভৱ। আশা খাই পৰি যোৱাৰ পিছত আমাৰ নাওখন ডুবি গুচি গ'ল। তাৰপিছত নাও আমি এতিয়া ডুবা নাওখনটো নাহে বামলৈ। তাৰপৰা তেখেতক ক'লোঁ বোলো আপুনি অকণমান পিছলৈ দিয়কচোন, যাওকচোন, মই আগটিংটোত ধৰি পেলাই মই নাওখন টানিম। তাৰপিছত অকণমান গ'ল, যোৱাৰ পিছতে মই নাওখনত এই টিংটো ইয়াতে লগাই লৈ পেলাই ভৰি দুটাহে মাৰিছোঁ পাৰলৈ আহিবলৈ। তাৰপৰা ভৰিয়ে মাৰি মাৰি তাৰপৰা চিন্তা কৰিলোঁ নাই, নোৱাৰিম, নাপাৰিম, মোৰ দেহাও একদম অৱসৰ হৈ গৈছেগৈ। তাৰপিছত আকৌ বোলো নাওখন লুটিয়াই দিয়ক। লুটিয়াই দিয়াৰ পিছত সেই নাওখনৰ বাৰতে ধৰিছে। বাৰত ধৰাত তাৰপিছত মই যেনেকৈ এইদি এটা হাতে মাৰি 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 যেন তেনে ভটিয়াই পালিছোঁগৈ। পাই পেলাই নাওখন বান্ধিলোঁ। তাৰপৰা ইয়াত দেখিলোঁ এতিয়া মানুহ একেবাৰে নাইকিয়া হৈ গুচি গ'ল। দুইজনেই নাই, এজন নাই, এজন উদ্ধাৰ হ'ল পিছত, এজন এই নাওতে গৈছে আৰু, নাওতে গৈছে। অঁ, আমি দুজন উদ্ধাৰ হ'লোঁ। তাৰপৰা এইজন মানে নেদেখিলোঁ আৰু, এবাৰ দেখিলোঁ, দেখাৰ পিছত আৰু নেদেখিলোঁ আৰু, তাৰপিছত নেদেখিলোঁ আৰু। গৰু পাৰ কৰি আছিলোঁ। সৰু আছিলে নাও? নাওখন সৰু, কাৰণ সৰু যদিও কাৰণ প্ৰথমটো গৰু পাৰ কৰি আনিছোঁ, একো দিগদাৰ কৰা নাই। আৰু দ্বিতীয়টো গৰুৱে যে তেনেকুৱা যে কৰিব, উমৰি কৰিব, তেনেকৈ নাও ডুবিব। আমি আগতো মই পাৰ কৰি আছোঁ সেইদি নিজৰ গৰু।